বন্ধুসকল নমস্কাৰ। এই ভিডিঅ'টিত আপোনালোকলৈ আগবঢ়াইছোঁ অসমৰ 50খন নদ নদীৰ নাম। আহক তেতিয়াহ'লে ভিডিঅ'টি আৰম্ভ কৰোঁ। অসমৰ নদ নদীসমূহ এনেধৰণৰ: দিহিং, দিবং, দিখৌ, পাগলাদিয়া, মৰাপাগলাদিয়া, ব্ৰহ্মকুণ্ড, বালিজান, কলং, কপিলি, সোণাই, চেচা, ৰঙানদী, বেকি, মানাহ, বুঢ়াদিয়া, কালদিয়া, পহুমৰা, টিহু, চম্পাৱতী, ধনশিৰি, থলেশ্বৰী, বৰপানী, নামদাং, জাজি, ভৰলু, শিঙৰা, লাইকাজান, মুদৈজান, কাকজান, পিছলা, কুণ্ডিল, জুৰি, সুৰমা, দৈয়াং, বুঢ়ীহুটি, ভগদৈ, গেলাবিল, জীয়াঢল, কিলিং, জিৰি, বগলীয়া, দেওশিলা, ৰাণী, দুধনৈ, বশিষ্ঠ, বুৰৈ, খাগ্ৰা, চেচেৰি, কলিয়নী আৰু পুঠিমাৰী। বন্ধুসকল, এই 50টা আছিল অসমৰ নদ নদীৰ নাম। আজিলৈ এইখিনি। লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব।